নমস্কার বন্ধু জনাৰ্দন গোস্বামীয়ে এখন নতুন কবিতাৰ কিতাপ লিখি উলিয়াইছে, মোলৈ পোষ্ট কৰি পঠিয়াইছে। এখন এফালৰ পৰা ওলোটা দেখিব, কাৰণ মই চেলফি কেমেৰাটো লৈ এই ভিডিঅ'টো কৰিছোঁ। নাম দিলে স্বপ্নৰ চিঠি আৰু তৰাৰ গান। সৰু কিতাপ, সুন্দৰ কিতাপ। তাৰ আগতেও হোৱাটছআপ যোগে গোস্বামীয়ে আমালৈ নিয়মিত ইয়াৰ কবিতাবোৰ পঠিয়াই আছিল, পঢ়িয়ে আছোঁ তেতিয়াৰ পৰা। মই খুবেই ভাল পাইছোঁ। সাধাৰণতে মই সৰু হ'লে কবিতা পঢ়িবলৈ ভাল পাওঁ, সুবিধা হয় মোৰ কাৰণে। মই যেনেকৈ উপন্যাসতকৈ গল্প পঢ়ি ভাল পাওঁ, মানে মোৰ সুবিধাৰ কথা কৈছোঁ, মোৰ সুবিধা হয়। পূৰ্ণাংগ নাটকতকৈও একাংকিকা নাটক হ'লে মই অলপ বেছি ভাল পাওঁ। ঠিক তেনেকৈ গোস্বামীৰ কবিতাবিলাক সৰু হোৱাত মোৰ কাৰণে পঢ়িবলৈ বৰ সুবিধা হৈছে। ভাল কবিতা, অনুভৱী কবিতা, সৰু সৰু কথাৰে তেওঁ বহুখিনি কথা কৈছে। যেনে ইয়াত নাটক, গল্প, কবিতা সকলোৰে উল্লেখ আছে। তেওঁ এটা কবিতাত লিখিছে, সপোন নাটক হ'ল কবিতাৰ পোহৰত সংলাপ বিয়পাই জীৱন থমকি ৰ'ল। আৰু এটা কবিতাত লিখিছে, মোৰ প্ৰাণত ৰবি ময় ৰবীন্দ্ৰনাথ আৰু অভিনৱ নৱকান্ত, কবিতাৰ এই সুন্দৰ পৃথিৱীত অলংকাৰ মোৰ জীৱনানন্দ। সুন্দৰ অনুভৱ, মই ভাবোঁ কবিতাৰ অনুৰাগীয়ে পঢ়ি ভাল পাব। শেষত তেওঁৰ এটা কবিতাৰে মই সামৰি মাৰিব খুজিছোঁ। মোৰ কবিতা সদায় উত্ৰাৱল, শব্দৰ উখল মাখল, সপোনে আহি সজাই দিয়ে এক স্বৰ্গীয় শৃংখল। ভাল নহয়নে? মই খুবেই আশাবাদী আপোনালোকে চাব, পঢ়িব, অনুভৱ কৰিব। ধন্যবাদ।